অসম ৰাজ্যিক চিৰিয়াখানালৈ আহিল নতুন অতিথি। চিৰিয়াখানাৰ কাজি নামৰ এজনী ঢেকিয়াপতীয়া বাঘে জন্ম দিলে দুটাকৈ পোৱালি। এই দুই পোৱালীৰ সৈতে চিৰিয়াখানাখনত সর্বমুঠ নটালৈ বৃদ্ধি পালে বাঘৰ সংখ্যা। বৰ্তমান সুস্থ অৱস্থাত আছে মাতৃৰ সৈতে পোৱালি দুটা। हमारे पास रॉयल बंगाल टाइगर है काजी, उसका एज लगभग 8 साल के करीब है। उसने अभी 3 फरवरी को 2 बच्चों को जन्म दिया है और दोनों बच्चे अभी हेल्दी हैं, माँ और बच्चे दोनों हेल्दी हैं अभी। बाघर पुआली दुटार नाम बर्तमान लेके ठीक करा हुआ नहीं। বন বিভাগৰ ফালৰ পৰা বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যক পোৱালী দুটাৰ নাম ৰাখিবলৈ আহ্বান জনোৱা হৈছে। গুৱাহাটীৰ পৰা সৰফৰাজ খানৰ প্ৰতিবেদন, ইষ্ট মজো, অসম। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।